গাইজ এণ্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চেনেল অভি ব্লগ। তো বাইকখন আজি ইয়াত ভাল কৰিবলৈ আহিছোঁ। এয়া আমাৰ হৈছে নবদা গেৰেজলৈ আহিছোঁ আৰু এই ছানগ্লাছযোৰ পিন্ধি থকা মেইন কাৰণটো হ'ল কি, আজি ৰ'দটো বেছি আৰু চকুত ধৰি বাইকখনৰ ডাবল ষ্টেণ্ডটো নাই, তো সেইটো কাৰণে ইয়াত মানে যোৰা টাপলি দি পেলাইনি আৰু কিবা কিবি আগচক ডঙা হৈছে। আৰু এইফালে আমাৰ মেইন মিস্ত্ৰি আৰু এইফালে কণ্টেক্ট নাম্বাৰ দিয়া হৈ আছে, কাৰোবাক টকা পৰিলে ফোন চোন কৰিব আৰু গেৰেজলৈ আহিব, মজা কাম কৰে। আৰু এই আৰু ব্লগটো আজি বেছি দীঘলীয়া নকৰোঁ আৰু যিমানখিনি পাৰোঁ ভালকৈ দেখুৱাবলৈ চেষ্টা কৰিম, আৰু যিমানখিনি দেখুৱাওঁ কি কি হৈছে বেমাৰ চব দেখুৱাম আৰু কি কি খোলা হয় তো চাই থাকক। তেতিয়া চকা টকা খুলি যোৱা হ'ল আৰু বাইকখন বহুত দিন ধোৱা নাই, হেডলাইটৰ অৱস্থা বেয়া হৈছে, মানে বোকা চোকা লাগি কি কৰিব, বোকাত চলাই থকা ট্ৰেক্টৰ মানে এবাৰ হাল বালোঁ অলপমান ঘৰ সেইটো কাৰণে। আৰু এইফালে ৰেচাৰটো আজি চেঞ্জ কৰিবলৈ লৈছোঁ আৰু ৰেচাৰটো ক'ত হ'লে ৰেচাৰটো, এইটো ৰেচাৰ এইটো হিৰ' এক্সপালছৰ ৰেচাৰ হয় আৰু এইটো দাম হৈছে 410 টকা। আৰু বাইকখন আজি ধুব লাগিব, ধুই মেলি আৰু টিপ টপ কৰিম। তো সেয়া আৰু বুজিলে নাই, গৰম বহুত আৰু গৰমত ভিডিঅ' কৰাটো অকণমান দিগদাৰ হৈছে, তো সেইটো কাৰণে চাই থকা কৰোঁ। খালী খালী হৈ গৈছে এতিয়া আৰু হ'ব আৰু আৰু খুলিব লাগিব গোটেই হেড, এইটো খুলিব লাগিব গোটেই ভাইজ আৰু মাথা মন্দ একোডালে নাইকিয়া হৈ থাকিলে, এতিয়া চব এতিয়া খুলিব লাগিব। তো ভিতৰত দেখা যাব মালটো কেনেকুৱা, বেয়া হ'ল নে ভালেই হ'ল। তো গাইজ গোটেই মামৰে খাই পেলালে গোটেই বাইকখনৰ আৰু আৰু অলপমান দিন থকালে মানে বেয়া হৈ গ'লে ন, এইফালে মেইন মালটো এইফালে উলিয়াই পেলালে। এয়াটো খাব ন, ইয়াৰ তলতো এটা খাব, তো এইবোৰ গোটেই বেয়া হৈ থাকিলে, তো এতিয়া নতুনটো লগাব লাগিব। এতিয়া বাইকখন লগোৱা মেলা হৈ গ'ল, ইয়াত মানে নতুন বলগুটি লাগিছে, পুৰা গ্ৰীছ আনি থোৱা হৈছে আৰু এইফালেও চব ঠিক ঠাক কৰি আছে, লাষ্টৰ সময়ত দেখুৱাম। আৰু এইফালেও ইয়াত নতুন এইটো লগোৱা হ'ল, গ্ৰীছ চিছ লগাই মেলি টিপ টপকৈ। নেক্সট মৰ্ণিং ফাইনেলি আহিলোঁ মৌচুমৰ আমাৰ গেৰেজত, আমাৰ মৌচুমত এইবোৰ মানে ইয়াত আহিলোঁ আৰু বাইকৰ মই কৈছিলোঁ যে চেঞ্জ পকেটো লগাম বুলি, আমাৰ এইটো চেঞ্জ পকেট, তো মানে মই পিছতে চেঞ্জ কৰিছোঁ, মানে এইটো ঘাটকেইটা মানে একেবাৰে গুচি গ'লো, তো এইটো লগাম, এইটো এইটো তো এইটো এইটো লগাইছোঁ এতিয়া টিপ টপকৈ, মানে এইটোতকৈ অলপ ডাঙৰ, এইটো সৰু অলপ এইটো ডাঙৰ, তো এইটো 220 ন, 220 এইটো চেঞ্জ পকেটো পিছফালৰ, তো এইটো খাই গৈছে ধুনীয়াকৈ, তো এইটো লগাই লৈছোঁ, তো কেইদিনমান চলিব মানে যোগাৰ বুলি কয় এইটো যোগাৰ। এইফালে আমাৰ গৌতম হাই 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 হয়, এইফালে লাগি আছে আমাৰ মৌচুম, তো এইফালে বাইকখন ঠিক ঠাক কৰিলোঁ আৰু মোবিলটো চেঞ্জ কৰিবলগীয়া হৈছে, মোবিলো চেঞ্জ কৰিম, চেঞ্জ পকেট লগাই দিলোঁ আৰু এইফালে আমাৰ মৌচুমে চাই আছে এইফালে, এইটো কি চেঞ্জ কৰিব লাগিব বুলি ক'লা, চেল্ফৰ কাৰ্বনটো এইটো খুলিব লাগিব, খুলি মেলি চাওঁ, যদি হৈ যায় তেতিয়া বঢ়িয়া চেল্ফত ষ্টাৰ্ট হৈ যাব। আৰু এইফালে বনাই মেলি লওঁ কি ক'ত আছে, তো এইটো মাল খুলি থকা হৈছে আৰু এইফালে এইটো কাৰ্বনটো গৈছে বুলি কৈছে, এতিয়া কাৰ্বন ছিগি গ'ল, কাৰ্বন ছিগি গ'ল মানে ন, সেইটো কাৰণে মানে চেল্ফত ষ্টাৰ্ট নহয়, দেখিছে কেনেকুৱা মেইন মাল এইবোৰ। আইঅ বাইকখনত যে কি কি বস্তু লগাইছো ভগৱানেহে জানে, তো এইকেইটা কাৰ্বন মানে এইকেইটা ছিগি থাকিলে, তো সেইটো কাৰণে বাইকৰ মানে চেল্ফটো নলয় বাইকৰ, তো এইকেইটা নতুনকৈ ইয়াতে লগাই লওঁ, তো হয় নহয় আৰু চাই লওঁ, এইকেইটা একদম নতুন আৰু একদম তাৰপৰা মানে উলিয়াই লৈ আহিলোঁ, এইটোকেইটা দাম হৈছে মানে 85 ন, 85 আৰু এটা আছে 149 ন, অঁ এইটো পুৰণা প্ৰিণ্টৰ সেইটো নতুন, মই মানে পুৰণা প্ৰিণ্টৰটো লগাইছোঁ, তো এইটো 80 ৰুপিজ আৰু লগাই মেলি কিবা মেকিং চাৰ্জ লয় আৰু, তো এইটো লগাই মেলি এতিয়া বেগটো মানে আৰু পুৰা চেল্ফত ষ্টাৰ্ট হ'ব এতিয়া, তো দেখুৱাম বনাই মেলি লওঁ তাৰপিছত দেখুৱাই আছোঁ। এ ফিউ মোমেণ্টছ লেটাৰ আমাৰতো কালিয়া বাইক চাইকবোৰ ধুই মেলি দিলে বাৰু ন, অঁ মানে বাইক চাইকবোৰ ধুলোঁ, বাইক চাইকবোৰ ধুই মেলি কালি বাইকখন মানে সেই ভিডিঅ'টো এণ্ড নহ'ল, কালি ঠিক ঠাক কৰিলোঁ আৰু এতিয়া বৰ্তমান আছোঁ কাৰ ৱাশ্বিং চেণ্টাৰত, আৰু আজি মই ধুবলগীয়া হ'ল 100 টকা দিব লাগিব, কম নহ'ব, আজি মানে মোক বাইক ধুৱালে, বাইক কি ধুব বুলি আহিছিলোঁ, বাইকখন মোক মানে আজি মোক ধুৱালে, মানে চাঞ্চতে ডান্সটো মাৰি দিলে ফুকুবিল কাৰ চেণ্টাৰ, তো ইয়ালৈ আহিব বাইক চাইকবোৰ ভালকৈ ৱাশ্ব কৰি দিয়ে, তো মোৰ যিখিনি ভিউৱাৰ্ছ আছে সেইখিনি আহিব পাৰিব ইয়ালৈ, বৰ ধুনীয়াকৈ ধুই দিয়ে বাইক চাইকবোৰ, তো আমাৰ এজনে ধুই মেলি দিলে আৰু পলিচ চলিচ কৰি মেলি দিলে আৰু ইয়ালৈকে আহিব, গাড়ী এটা মজা ধুই দিয়ে, ভিডিঅ'টো আজি ইমানটা সামৰিছোঁ,
আর বেশি দীঘল কৈ থাকিব গরমও বহুত। তো ভিডিওটা যদি ভাল লাগে আপনাদের লাইক করব, কমেন্ট করব, শেয়ার করব আর সাবস্ক্রাইব করলে নাপাহরিব। তো আজি ইমানলে, বাই বাই।